नमस्कार दुपर शुरुनाम स्टुडियोत मस्मिता आरम्भणि एक ब्रेकिंग न्यूज 27,497 जनलै बृद्धि पाइछे भारतत करोना मृतकर संख्या विगत 24 घंटात मृत्यु होइछे 681 जन आक्रांत लोकर ए पर्यंत भारतत आक्रांत होइछे 11,17,043 जन विगत 24 घंटात आक्रांत होइछे 40,425 जन भारतत चिकित्साधीन होइ आछे 390,459 जन आक्रांत महाराष्ट्र सर्वाधिक 11,854 जनर मृत्यु होइछे आक्रांत होइछे 129,032 जनकै व्यक्ति पुनर्बार जनाओं से 27,497 जनलै बृद्धि पाइछे भारतत करोनात मृतकर संख्या विगत 24 घंटात मृत्यु होइछे 681 जन आक्रांत लोकर ए पर्यंत भारतत आक्रांत होइछे 11,18,043 जनकै आक्रांत विगत 24 घंटात आक्रांत 40,425 जनर इतिमध्ये भारतत चिकित्साधीन होइ आछे 390,459 जन आक्रांत महाराष्ट्रत सर्वाधिक मृत्यु होइछे 11,854 जनर आरु आक्रांत संख्या 129,032 जन আজিৰ পৰা গুৱাহাটীৰ আৰম্ভ হ'ল আনলক 1 আজিৰ পৰা খুলিব পাৰিব সকলো ধৰণৰ দোকান কিন্তু একেলগে সকলো দোকান খুলিব নোৱাৰিব এদিন এদিনকৈ খুলিব পাৰিব পথৰ কাষৰ দোকানসমূহ 2 আগষ্টলৈকে গুৱাহাটীত শিথিল কৰা হৈছে লকডাউন পাৰ্লাৰ সেলুনত কৰিব পাৰিব কাম লগতে চলাব পাৰিব আজিৰ পৰা গুৱাহাটী মহানগৰীত অটো ৰিক্সা আৰু কেব ব্যক্তিগত বাহন চলাচল নিষেধাজ্ঞা গুৱাহাটীৰ বাহিৰত ওলাব নোৱাৰিব কোনো ব্যক্তিগত বাহন গুৱাহাটীত বন্ধ থাকিব চিটি বাছ সেৱা বুধবাৰৰ পৰা আন্তঃজিলা যাতায়াত বন্ধ থাকিব লগতে সন্ধিয়া 6 বজাৰ পৰা পুৱা 6 বজালৈ সান্ধ্যায়ন বলবৎ থাকিব সকলো কাৰ্যালয়তে 30% কৰ্মচাৰীক অনুমতি দিয়া হৈছে ব্যক্তিগত বাহনত কাৰ্যালয়লৈ আহিব পাৰিব কৰ্মচাৰীসকল হোম ডেলিভাৰী কৰিব পাৰিব হোটেল ৰেষ্টুৰেণ্ট প্ৰতিদিনে উপলব্ধ হ'ব গাখীৰ আৰু শিশুৰ খাদ্য চলি থাকিব সকলো নিৰ্মাণ কাৰ্য বন্ধ থাকিব চিনেমা হল জিম আৰু শ্বপিং মল সোমবাৰৰ পৰা শুকুৰবাৰলৈ খোলা থাকিব খোৰাৰ বিপণী সোমবাৰৰ পৰা শুকুৰবাৰলৈ ই কমাৰ্চ সেৱাত অনুমতি মাস্ক পৰিধান কৰাটো বাধ্যতামূলক কৰা হৈছে মাস্ক পৰিধান নকৰিলে 1000 টকাকৈ জৰিমনা ভৰিব লাগিব অসুবিধা এটাই মানে মানে দোকানটো বন্ধ আছিলে আগে চেলিং কৰাই খাইছিলোঁ উপায় নাই চেলেৰি মানে যি ভাড়া আছে আৰু চেলেৰি আছে এইবিলাক ঘৰৰ পৰা দিব লাগিছিলে কিন্তু উপায় নাই এইটো যি বেমাৰী আছে বেমাৰীটো কণ্ট্ৰল কৰিব লাগিব এনে বেলেগ ষ্টেটৰ যি কণ্ট্ৰল কৰিলে আমাৰ ষ্টেটটো বেছি ভাল কৰিছে কিন্তু বিশেষ আমাৰ বহুত ভাল কৰি আছে আমাৰ ষ্টেটৰ কাৰণে ঘৰ যি কৰিব লাগিব উপায় নাই কি হয় আপোনাৰ আমাক নিজে কণ্ট্ৰল কৰিব লাগিব চব মিলিখিনি কণ্ট্ৰল কৰিব লাগিব হয় আজি আপোনাৰ ৰাস্তাৰ ওপৰফালে আৰু কাইলৈ আপোনাৰ বাওঁফালে হ'ব বহুদিনৰ পিছত গুৱাহাটী ৰাজপথ চলিল অটো ৰিক্সা আৰম্ভ হল কেব সেৱাও পুনৰবাৰ কৰ্মজীৱনলৈ উভতি আহিল দীৰ্ঘদিনে আৰ্থিক সংকটত ভুগি থকা লোকসকল মহামাৰী কৰোণাৰ বাবে ইটোৰ পিছত বলবৎ হোৱা লকডাউনে বিধ্বস্ত কৰি তুলিছে তেওঁলোকৰ জীৱন কিন্তু পুনৰবাৰ কৰ্মজীৱনলৈ তেওঁলোক উভতি আহিছে পুনৰ কৰ্মজীৱনলৈ উভতি আহিছে দীৰ্ঘদিনে আৰ্থিক সংকটত ভুগি থকা লোকসকল আৰু নিজৰ বাহনখন লৈ কেবখন লৈ বা অটো ৰিক্সাখন লৈ আজি গুৱাহাটী মহানগৰীত ভাড়া মাৰিবলৈ ওলাই আহিছে এইসকল লোক দীৰ্ঘদিন ধৰি আৰ্থিক সংকটত জুৰুলা হৈ আছিল এইসকল কেব চালক লগতে টেক্সি চালক আৰু ইতিমধ্যেই তেওঁলোকে জনাইছে যে দুবেলা দুমুঠি খোৱাৰো কিছু লোকে হয়তো যোগাৰ কৰিব পৰা নাছিল যথেষ্ট সংকটৰ মুখামুখি হ'বলগীয়া হৈছিল কিন্তু পুনৰবাৰ সেইসকল লোক ওলাই আহিছে নিজৰ বাহনখন লৈ গুৱাহাটী মহানগৰীত আজিৰে পৰা চলিব পাৰিব কেব চলাচল আমাৰ খুবেই অসুবিধা হৈছে মানে পানীত হাঁচন হাঁহ নচৰা অৱস্থা হৈছে গতিকে আজি যে ওলাই আহিছোঁ আজি ওলাই আমি কৰিম নেকি এই চাই ৰাস্তাত মানুহ নাই দোকান পোহৰ বন্ধ এটা ছাইড খুলিব দিছে তেতিয়া এটা ছাইড খুলিলে আমাৰ কি হ'ব চিটি বাছ চলা নাই তথাপিতো আমাৰ ভাড়া নাই অ'লা উবেৰ চলিছে কিন্তু সিহঁতে ৰানিঙত যি পাইছে লৈ গৈ আছে এইখিনিতো একচুৱেলি আমাৰ কাৰণে হয় অটোৰ কাৰণে
ফলাবৰটো অনলাইনত চলে কিন্তু ইয়াতে লাইন অফ কৰি চলাই আছে আমি কি কৰিম এতিয়া আমাৰতো চৰকাৰে এটা সুবিধা দিব লাগে কিন্তু এই সুবিধা নাই অসুবিধা হৈছেই অসুবিধা মানে বহুতৰ অসুবিধা হৈছে আমি ঘৰ পৰা ওলাব পৰা নাই কিবা কিবা কিবি কৰিব পৰা নাই অসুবিধাটো হ'বই কাকচোন নগাঁও জিলা প্রশাসনের বিরুদ্ধে ক্ষু বানাক্রান্ত রহা বিধানসভা সমষ্টির অন্তর্গত বালিগাঁও পানীগাঁও আদি অঞ্চল বানাক্রান্তর নাই আশ্রয় শিবির বানাক্রান্ত বান সাহায্য অথবা খোয়া পানীয় নোপার অভিযোগ উত্থাপন হয়েছে তীব্র অস্বাস্থ্যকর পরিবেশ দিন পার করা বানাক্রান্ত ক্ষু বিচারিছে নিউজ এইটিনের সম্মুখ বানপীড়িত রাইজর মাজত থাকা আমার সাংবাদিক নিলোৎপল বরার এক প্রতিবেদন রহা বিধানসভা সমষ্টির অন্তর্গত বালিগাঁও আর বালিগাঁও কালিকা যে ঐতিহ্যমতে বালিগাঁও কালিকাস্থানে যাওয়া পথছোয়া সম্পূর্ণরূপে ইতিমধ্যে পানীত বুর গেছে আর এই যখন গাঁও এই গাঁওয়ার প্রত্যেক ঘর মানুষের ভিতরতে বর্তমান পানী সুমার ফলত বর্তমান আশ্রয়হীন হয়ে পেলায় রাজপথের কাছত বর্তমান আশ্রয় লোবলগা হয়েছে কিন্তু একটা কথা কোব যে কোভিড নাইন্টিনের সময় যে ডর ডর কথা প্রশাসনের তরফের কোয়া হয় যে কোভিড নাইন্টিনের যে সামাজিক দূরত্ব বজায় যে আশ্রয় শিবির বনার কথা কোয়া হয়েছিল ইয়াত কার্যকর বিপরীত দৃশ্য দেখা গেছে ইয়ার যখন লোক কোনোধরণের আশ্রয় শিবির ব্যবস্থা নাই খোয়া পানির ব্যবস্থা নাই কোনোধরণের বান সাহায্যের ব্যবস্থা নাই আর তীব্র অস্বাস্থ্যকর পরিবেশ বর্তমান বনপথের কাশত দেখবলে পাওয়া গেছে অস্থায়ী আশ্রয় শিবির বনায় গছর তলত বাস করবলগা হয়েছে সাপ বেঙর সহিতে বানাক্রান্তরা ইয়াত সহবাস করবলগা হয়েছে আর ইয়াতকে হয়তো দুর্ভাগ্যজনক কথা একো হব নোৱাৰিব মই আপনার পাশে ব্যস্ত করি আপনার ঘর ইয়াতে ইয়াতে মোৰ ঘৰ আপনাদের রহা বিধানসভা বিধানসভা সমষ্টি ইয়ালে বিধায়ক আহিছে খবর না না কোনো খবর লোক অহা নাই কোনোবা আপনার উপায়ুক্ত অতিরিক্ত উপায়ুক্ত কোনো আহিছে কোনো অহা নাই কিবা পাইছে খোৱা বস্তু একো পোৱা নাই কোনো বস্তুয়ে সুবিধা পোৱা নাই এতিয়া আপোনালোকে রাস্তা কাষত আছে রাস্তা কিনারতে ধরো তিন পা দিয়ে গরু গায়ে মানুহ নিয়ে একেলগে আছো উপায় নাই কেদিন হল আজি পাঁচ ছদিন হয়ে গেল এসপ্তাহ হল বান সাহায্য কিবি নাই নাই একো নাই একো মানে ডিম্বেশ্বর দাস ডিম্বেশ্বর দাসে মানে এমএলএ আমার রহা সমষ্টির ডিম্বেশ্বর দাস এমএলএ সেই রহা সমষ্টির ডিম্বেশ্বর দাস এমএলএ আজিলকে একো ভুমুকি মারিবলে অহা নাই গতি এফালে অহা যাওয়া করে তদুপরি এখানে রাখি পেলায় মানুষখিন কোনো সোধপোছ করা নাই গতি আমি তেখেতক মানে রহা সমষ্টির জাগিয়াল মৌজার এমএলএ পাঠি লৈ পেলায় আমার একো কামত অহা নাই দুঃখ বিপদ আপদ একো নাই সার্কুল অফিসার বা অতিরিক্ত কোনো মানুষ আজি চাউল দালি খোৱা পোৱা নাই একো পোৱা নাই অনাময় যোজনা লিখি একো পোৱা নাই একো একো লিখিও নিয়া নাই কোনো মানুষ চাবল কোৱা নাই একো পোৱা ডক্টৰ আহিছে কোনো ডক্টৰ হলে মঙ্গলদৈ খবৰ মঙ্গলদৈটো বানৰ তাণ্ডৱ ব্ৰহ্মপুত্ৰৰ বানৰ কবলত পৰিছে 79খনকৈ গাঁও বানৰ বুৰ গৈছে শ শ পৰিয়ালৰ ঘৰ বাৰী পুঠিমাৰী গাঁও পঞ্চায়তৰ আটাইকেইখন গাঁও এতিয়াও বানৰ কবলত খাদ্য সামগ্ৰী যোগান নধৰাৰ অভিযোগ উত্থাপন হোৱাৰ পিছতেই বানাক্ৰান্তৰ কাষৰ উপস্থিত হল দৰং জিলাৰ উপায়ুক্ত দিলীপ কুমাৰ বৰা মঙ্গলদৈটো বান বিধ্বস্ত ৰাইজৰ এই অৱস্থাৰ বুজ ল'বলৈ ইতিমধ্যে তাত উপস্থিত হৈ গৈ উপায়ুক্ত দিলীপ কুমাৰ বৰা ইতিমধ্যে আমি জনাইছোঁ যে বানপীড়িত ৰাইজৰ মাজত এনেদৰে উপস্থিত হৈছেগৈ তেওঁ কেইবাখনো গাঁও ইতিমধ্যে বানৰ কবলত পৰিছে বহু পৰিয়ালৰ ঘৰ বাৰী তথা কৃষিভূমি বিনষ্ট হৈছে বানপানীত ইতিমধ্যে ব্ৰহ্মপুত্ৰ বানৰ কবলত পৰিছে 79খনকৈ গাঁও মংগলদৈৰ পৰা নৱজ্যোতি মহন্তৰ এক ৰিপৰ্ট ৰাজচক্ৰ অন্তৰ্গত সীমামূৰীয়া পুঠিমাৰী গাঁৱত আৰু যিখন গাঁৱত ইতিমধ্যে বানৰ কবলত ব্ৰহ্মপুত্ৰৰ বুকুত এই গাঁওখন বিলীন হৈ গৈছে দেখুৱাইছোঁ কাৰণ ৰমেশে দেখুৱাইছে এয়া এতিয়াও কিন্তু পানী কমিছে যদিও এতিয়াও বহু ঘৰ পানীৰ তলত যি পুঠিমাৰী পঞ্চায়তৰ অন্তৰ্গত গাছবাৰী মোৱামাৰী নিকটৱৰ্তী কেইবাখনো গাঁও বানৰ কবলত পৰিছে আৰু মঙলদৈ ৰাজচক্ৰ 69খন গাঁও বানৰ কবলত পোৱাৰ লগে লগে বহু লোক এতিয়া ওখ স্থানলৈকে স্থানান্তৰ হৈছে আৰু তেনে সময়তে দৰং জিলাৰ উপায়ুক্তগৰাকী ইয়াতে উপস্থিত হৈছে আৰু তেওঁ উপস্থিত হৈ বানৰ কি পৰ্যবেক্ষণ কৰিছে কি পৰ্যবেক্ষণ কৰিছে সেই বিষয়ে আমি তেওঁৰ লগত কথাবলৈ যত্ন কৰিম ছাৰ যিহেতু আপুনি পৰ্যবেক্ষণ কৰিছে কি কি চাইছে বা খাদ্য সামগ্ৰী লোকসকলে পাইছেনে নাই কি ধৰণৰ অৱস্থা আমাৰ অসম চৰকাৰৰ এটা নিৰ্দেশ আছে যে আমাৰ যিসকল বানাক্ৰান্ত লোক তেওঁলোকে চৰকাৰৰ পৰা দিয়া যিখিনি সুবিধা যতৎপৰনিৰ্ভৰতে পাইছে নাই যদিও আমাৰ বিষয়াসকলে কাম কৰি আছে তথাপি উপায়ুক্তই প্ৰত্যক্ষভাৱে এইবিলাক পৰিদৰ্শন কৰাটো জৰুৰী গতিকে মই দৰং জিলাৰ একেবাৰে সীমামূৰীয়া
মৰিগাঁও জিলা সীমাৱৰ্তী গাঁৱত আহিছোঁ আৰু এই চৰবিলাক ইতিমধ্যে আধা উটুৱাই লৈ গৈছে। তেওঁলোক বহুত বানপানীৰ মাজত আছে, গতিকে তেওঁলোকৰ কিছু সুবিধা অসুবিধা মই বুজ ল'লোঁ। খোৱা পানীৰ এটা অসুবিধা আছে আৰু এটা লেট্ৰিনৰ গা ধোৱা ঘৰৰ প্ৰব্লেম আছে আৰু গৰু দানা কিছু লাগিব। এইখিনি মই গৈ পেলাই এইটো সমাধান কৰি দিম। কিমান গাঁও দৰং জিলাখনত কিমানখন গাঁও এতিয়ালৈকে 181খন গাঁও ডুবি আছে। ইয়াৰে ভিতৰত অধিকাংশ চৰঞ্চলৰ আৰু বাকী যিবিলাক বেছি ক্ষতিগ্ৰস্ত এইবিলাক গাঁও বেছি ক্ষতিগ্ৰস্ত, সেইকাৰণে মই এইটো পাৰ্ট ছিলেক্ট কৰি লৈছোঁ। যিহেতু কেইবাখনো গাঁও প্লাবিত হৈছে, ইয়াৰ বিশেষভাৱে ক'ব লাগিব যে পশু খাদ্যৰ কিছু নাটনি হৈছে, পলমকৈ দিয়া বুলি ইতিমধ্যে কিছু সংখ্যক লোকে উল্লেখ কৰিছে। নাই, পশু খাদ্যৰ ক্ষেত্ৰত আমি কি হৈছে, যিজন লোৱেষ্ট ষ্টেণ্ডাৰ্ড আমি তেওঁকে দিছোঁ আৰু দুই চাৰিয়ে যেতিয়া অভিযোগ কৰিছে যে পশু খাদ্য উন্নতমানৰ হোৱা নাই, আমি মেজিষ্ট্ৰেট অন ডিউটি চাৰ্কেল অফিচাৰ বি ডি অ' সকলোকে সষ্টম কৰি ৰাখিছোঁ আৰু যিটো ডিষ্ট্ৰিবিউচন পইণ্ট তাত চেক নোহোৱালৈকে এই বস্তুখিনি ডিষ্ট্ৰিবিউট কৰিবলৈ মই মনা কৰি ৰাখিছোঁ। তাৰপিছত ৰমেশে দেখুৱাবসকল লোড লোক বানৰ কবলত আছে এতিয়াও, যিহেতু যি ব্ৰহ্মপুত্ৰৰ যি বান, এই কোবাল বানে কিন্তু এই অকল লোকক তছনছ কৰি লৈ গৈছিল, ঘৰসমূহ নষ্ট কৰি লৈ গৈছিল। এতিয়া ওখ স্থানত তেওঁলোক আছে যদিও কিছু খাদ্য সামগ্ৰী পাইছেনে নাই, এই খাদ্য সামগ্ৰী পোৱাক লৈ ইতিমধ্যে যি বিধে উপায়ুক্তগৰাকীয়ে খবৰ লৈছে। আপোনালোকে খোৱা লোৱা পাইছেনে নাই? খোৱা লোৱা অলপ দালি অলপ চালি চাউল পাইছোঁ, বাকী একো পোৱা নাই, আৰু বাকী একো পোৱা নাই, তিৰবল চিৰবল নাই। ঘৰ চব পানীৰ তলত গৈছে, এতিয়া চব বুৰি গৈছে। চকাবৰ দুপৰ শিৰণামত সময় হৈছিল চমু বাণিজ্যিক বিৰতি। বিধানসভাৰ সন্মুখত প্ৰতিবাদ কংগ্ৰেছৰ বিৰোধী দলপতি দেৱব্ৰত শইকীয়াৰ নেতৃত্বত এই প্ৰতিবাদ। অখিল গগৈৰ তাৎক্ষণিক মুক্তি, কেন্দ্ৰৰ পৰা অসমলৈ বান সাহায্য মুকলি, মূল্য বৃদ্ধি ৰোধ, কৰোণাৰ নামত ৰাজনীতি বন্ধ কৰাৰ দাবী তুলি এই প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ কৰা হৈছে। প্ৰতিবাদত অংশগ্ৰহণ কৰিছে সাংসদ আব্দুল খালেক আৰু অজিত কুমাৰ ভূঞাইও। পুনৰবাৰ জনাইছো যে বিধানসভাৰ সন্মুখত আজি কংগ্ৰেছে প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ কৰিছে। বিৰোধী দলপতি দেৱব্ৰত শইকীয়াৰ নেতৃত্বত প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ কৰা হৈছে। অখিল গগৈৰ তাৎক্ষণিক মুক্তি, লগতে কেন্দ্ৰৰ পৰা অসমলৈ বান সাহায্য মুকলি, মূল্য বৃদ্ধি ৰোধ আৰু লগতে কৰোণাৰ নামত ৰাজনীতি বন্ধ কৰাৰ দাবী তুলি এই প্ৰতিবাদ সাব্যস্ত কৰা হৈছে। প্ৰতিবাদত অংশগ্ৰহণ কৰিছে সাংসদ আব্দুল খালেক আৰু অজিত কুমাৰ ভূঞাই। প্ৰতিবাদী কাৰ্যসূচীত উপস্থিত আছে আমাৰ জ্যেষ্ঠ সাংবাদিক ৰাজু বৰুৱা। ৰাজুৱে জনাব দি খবৰ। ৰাজু, কি কেনেধৰণৰ অভিযোগ আনিছে এইসকল কংগ্ৰেছে, আপোনাৰ পৰা অধিক জানিব বিচাৰিছোঁ। বৰ্তমান বিধানসভাৰ সন্মুখত প্ৰতিবাদত বহিছে কংগ্ৰেছ আৰু কংগ্ৰেছৰ এই প্ৰতিবাদত অংশগ্ৰহণ কৰিছে দুজনকৈ সাংসদ। এই মুহূৰ্তত সাংসদ গৌৰৱ গগৈও আহি উপস্থিত হৈছে। সেই তিনিজন সাংসদ আব্দুল খালেক ডাঙৰীয়া আছে, অজিত কুমাৰ ভূঞা আছে আৰু সাংসদ গৌৰৱ গগৈ আহি উপস্থিত হৈছে। সেই বিৰোধী দলপতি দেৱব্ৰত শইকীয়াৰ নেতৃত্বত এই প্ৰতিবাদ হৈছে আৰু প্ৰতিবাদৰ মূল যিকেইটা দাবী, সেই দাবীকেইটা আমি এই মুহূৰ্তত নিউজ 18 অসম নৰ্থ ইষ্টৰ দৰ্শকক আমি জনাব বিচাৰিছোঁ যে অখিল গগৈৰ তাৎক্ষণিক মুক্তি, কেন্দ্ৰৰ পৰা অসমলৈ বান সাহাৰ্য মুকলি কৰাৰ দাবী আৰু প্ৰয়োজনীয় সামগ্ৰীৰ অতিপাত মূল্য বৃদ্ধি নিয়ন্ত্ৰণ কৰাৰ দাবী আৰু তাৰ লগতে কৰোণাৰ নামত ৰাজনীতি বন্ধ কৰক, এনেধৰণৰ দাবী তুলিছে। আৰু কালিৰ দিনটোতো দেৱব্ৰত শইকীয়াই সেই কথা কৈছিলে সংবাদ মাধ্যমত যে কৰোণাৰ নামত বৰ্তমান ৰাজনীতি চলি আছে। প্ৰথমে মই দেৱব্ৰত শইকীয়া ডাঙৰীয়াৰ পৰা সেই কথাটোৱে জানিব বিচাৰিম, কৰোণাৰ নামত ৰাজনীতিৰ কথা আপুনি যিটো কৈছে আপুনি কালিৰ দিনটোতো উল্লেখ কৰিছে। কৰোণাৰ নামত ৰাজনীতি হৈছে বুলি এইকাৰণেই কৈ থাকিব লগা হৈছে যে আমাৰ এটা গোটেই অসমত কেনেকৈ কৰোণা নিয়ন্ত্ৰণ কৰা হ'ব তাৰ বাবে এটা খুব ভাল পৰিকল্পনা লাগে। কিন্তু এতিয়া দেখা যায় যে কোনোবা যদি কোৱাৰেণ্টাইনত থকা ব্যক্তিয়ে খাদ্য পাইছে, কাৰোবাক দিয়া নাই, এতিয়া কৰোণাৰ নামত উচ্চ আয় নিম্ন আয় এনেকুৱা ধৰণৰ কথা কোৱা হৈছে, আজি এনকেফেলাইটিছ ৰোগৰ লগত কৰোণাক তুলনা কৰা হৈছে, আজি বিভিন্ন ধৰণে চৰকাৰখনে যি ট্ৰেন্সপেৰেঞ্চি স্বচ্ছভাৱে কৰোণা প্ৰতিৰোধী যুদ্ধ চলাব লাগিছিল এয়া চলোৱা নাই বুলি অনুভৱ কৰিছোঁ। আমি পূৰ্বতেও কৈছোঁ যি নেশ্যনেল মানে আমাৰ ICMRৰ গাইডলাইন, এই গাইডলাইন বাৰে প্ৰতি উলংঘা কৰা হৈছে। আমাৰ যি নেশ্যনেল টাস্কফৰ্চ যেনেকৈ আছে, ষ্টেটত যি টাস্কফৰ্চ কৰা হৈছে তাত এজনো চিকিৎসকক তাত লোৱা হোৱা নাই আৰু অন্যান্য বিভিন্ন ধৰণে আমি দেখা পাইছোঁ যে কৰোণাৰ নামত কৰোণা প্ৰতিৰোধৰভাৱে বিভিন্ন পৰ্যায়ত যিবিলাক কমিটি গঠন কৰা হৈছে এই কমিটিসমূহত একমাত্ৰ ৰাজনৈতিকভাৱে শাসকীয় পক্ষৰ লোকসকলক নিযুক্ত কৰা হৈছে। তেওঁলোকে মিটিং কৰি আছে আৰু তেওঁলোকে যি সামাজিক ব্যৱধান আঁতৰাই বিভিন্ন দলীয় চৰকাৰী কাৰ্যসূচীৰ নামত বিভিন্ন অঞ্চলত ছ'চিয়েল ডিষ্টেন্স নমনাকৈ মেল মিটিং কৰাৰ ফলত গোটেই অসমতে আজি কৰোণা সংক্ৰমণ হ'বলৈ গৈ আছে। এইটো অতি দুৰ্ভাগ্যজনক কথা, আপোনালোকে জানে যোৱাকালি সোণাৰীৰ বিধায়িকা মহোদয় তেখেতে উপায়ুক্ত কাৰ্যালয়ত দুই তিনিখন মিটিং কৰিছে, তেখেতৰ পুত্ৰ
যেতিয়া পজিটিভ হওয়ার পিছতো তেও এটেন্ড করে আছে তপন গগৈ ডাঙৰ একে কথা আমার গাইডলাইনত আছিল যে কোনোবা পজিটিভ মানুহৰ সংস্পৰ্শ হলে আহিলে তেখেতে নিজাববীয়াকৈ 14 দিন হোম কোয়ারেন্টাইন হব লাগে এটো হল ন্যাশনাল মিনিষ্ট্রি অফ হেলথৰ গাইডলাইন সেই গাইডলাইন অসমৰ এমপি বিধায়কসকলে উলংঘা কৰি ঘূৰি ফুৰিছে আমি ইয়াৰ প্ৰতিবাদ কৰি আছো অখিল গগৈৰ মুক্তিৰ দাবী আপুনি তো দিছে কঠোৰ হৈছে দাবী আছিল 4টাৰ ভিতৰত এটা এটার পিছত এটা গোচরত মুক্তি পাওয়ার পিছত জামিন পাওয়ার পিছত অখিল গগৈ যেদরে সরকার উদ্দেশ্য প্রণোদিতভাবে বন্দী করে রাখছে ইয়ে সরকারের স্বেচ্ছাচারিতা প্রকাশ করেছে আমি অখিল গগৈর বিনা শর্তে মুক্তি দাবি করছো তদুপরি কা বিরোধী আন্দোলন করার অপরাধত দিল্লি আরক্ষী বন্দী করে রাখা দেবাঙ্গনা কলিতর আমি মুক্তি দাবি করছো ইয়ে সরকার এখন স্বেচ্ছাচারী সরকার একনায়কত্ববাদী সরকার গতি এই সরকার অবসান ঘটনা জরুরি হয়ে পড়েছে আর বান সাহায্য কেন্দ্রীয় সরকারে যে সাহায্য দিব লাগিছিল সেই সাহায্য দিয়া নাই বিগত তিন বছরে দুর্যোগ পুঁজির ধন মুকলি করে দিয়া নাই আনকি এই ভয়াবহ বানপানির সময় এখারি মাত মত লগাবলেও কেন্দ্রীয় মন্ত্রী সকলের আহরি নাই এই কথা আমি নিন্দা করেছো গরিহণা দিছি অজিত ভূঞা এটা ঘুরিয়ে আছে ভূঞা এটা আপনার যে এই প্রতিবাদ আছে চারিটা দাবি তুলিছে আপনাদের চারিটা দাবির ভিতর প্রয়োজনীয় বান সাহায্যর কথা বান সাহায্য মই নিজে মোৰ অভিজ্ঞতাৰ কথা কৈছোঁ কালি মই হাজু ইফালে মুকালমুৱা ইফালে মিৰ্জা এই গোটেই কাষৰ অঞ্চলবিলাকত বান আক্ৰান্ত অঞ্চলবিলাকত মই ভ্ৰমণ কৰিছিলোঁ তাৰ ৰাইজৰ মাজত কথা পাতি দেখিলোঁ সেই একেই কাহিনী একেই মথাউৰি নিৰ্মাণ ধেমাহি দুৰ্নীতি এইবোৰতো আছেই কিন্তু আচৰিত কথা যে ইমান দিন হৈছে আজি ক'তো চৰকাৰী সাহাৰ্য নাই চৰকাৰী নেতা গৈ ক'তো উপস্থিত হোৱা গৈ নাই গতিকে তেওঁলোকে ৰাইজক ভয় কৰিবলৈ লৈছে আৰু মিছা কথাহে কিমান দিন শাসন চলাব সেইকাৰণে তেওঁলোকৰ আচলতে অৱস্থা খুব বেয়া তেওঁলোকে চৰকাৰী তেওঁলোকে যি প্ৰয়োজনীয় সাহাৰ্য দিব লাগিছিলে সেইটো দিব পৰা নাই আৰু কালি মই আটাইখিনি ঠাই মই নিজেই কালি মাত্ৰ যোৱা এইটো বাতৰি কাকতত সংবাদ মাধ্যমত ভালকৈ প্ৰচাৰো হৈছে তাত গৈ দেখিলোঁ যে নাই তেওঁলোকে চৰকাৰী সাহাৰ্য এদিন এদিন মাত্ৰ আজুত চাউল আৰু দালি পাইছিলে এদিন গতিকে এটা পৰিস্থিতি ভয়ংকৰ পৰিস্থিতি আৰু অসমৰ বানপানীৰ কাৰণে আজি দিল্লীৰ পৰা আমি শুনি থাকোঁ যে নৰেন্দ্ৰ মোদীয়ে সৰ্বানন্দ সোণোৱালৰ লগত কথা পাতিছে আশ্বাস দিছে এইটো এটা শুনি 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 আমাৰ মানে নিজে আমি লাজ পাইছোঁ গতিকে আন ৰাজ্যত যদি আজি হ'লহেঁতেন তেতিয়াহ'লে প্ৰধানমন্ত্ৰী নিজে গ'লহেঁতেন এৰিয়েল ছাৰ্ভে কৰিলেহেঁতেন ধন সাহায্য মানে ধাৰ্য কৰিলেহেঁতেন কিন্তু ইয়াত তেনেকুৱা একো কথা নাই এখন এখন উপনিৱেশ বুলি তেওঁলোকে ধৰিলে অসম্প্ৰীতি দেখুৱাই থাকে তেওঁলোকে কিন্তু সেইটো আৰু ভোটৰ কাৰণে ৰাইজক বিভ্ৰান্ত কৰিবৰ কাৰণে ভোট লৈ চৰকাৰ গঠন কৰিবৰ কাৰণে এইবোৰ দৰকাৰ সেইবোৰে এতিয়া ৰাইজে বুজি পাইছে বাস্তৱত যে এইবোৰ একো হোৱা নাই ধন্যবাদ জনাইছোঁ আছিলে অজিত কুমাৰ ভূঞা আৰু সাংসদ গৌৰৱ গগৈ আছে আমি গৌৰৱ গগৈৰ সৈতেও কথা পাতিব যত্ন কৰিম বিহাৰলৈ গৈছে পাটনালৈ গৈছে এটা টীম ইয়াতে আহক অসমলৈ আহিব লাগিব যিহেতু বাৰম্বাৰ আমি দেখিছোঁ কেতিয়াবা ইণ্ডিয়ান মেডিকেল এছ'চিয়েশ্যনে কৈছে কি আমাৰ স্বাস্থ্য বিভাগে নীতি নিয়ম পালন কৰা নাই কেন্দ্ৰ চৰকাৰৰ পৰা চিঠি আহিছে কি নগাঁও শিৱসাগৰত যিমান প্ৰমাণত টেষ্টিং হ'ব লাগে টেষ্টিং হোৱা নাই এইখিনি ভয়ানক কথা যিহেতু আজি যিধৰণৰ সংবাদ মেলত পাতি আয়োজন কৰি স্বাস্থ্যমন্ত্ৰীৰ কথা শুনি এনেকুৱা লাগে কি ক'ভিডৰ অৱস্থা আগতকৈ আৰু ভালহে হৈছে তথাপিও ইণ্ডিয়ান মেডিকেল এছ'চিয়েশ্যনৰ পৰা ডক্টৰ আৰু নাৰ্ছ লৈ চিন্তা প্ৰকাশ কৰিছে কেন্দ্ৰীয় চৰকাৰৰ ফালৰ পৰা টেষ্টিং আৰু কণ্ট্ৰেক্ট ট্ৰেচিং লৈ চিন্তা তেওঁলোকে প্ৰকাশ কৰিছে আৰু সেইকাৰণে মই কৈছোঁ কি বৰ্তমানৰ বিজেপি চৰকাৰ প্ৰচাৰৰ ওপৰত গুৰুত্ব দিছে কামৰ ওপৰত গুৰুত্ব দিয়া নাই মুখ্যমন্ত্ৰী যিজনে ফ্ৰণ্টফুটত থাকিব লাগিছিল আজি বেকফুটত আছে তেওঁ নেতৃত্ব ল'ব পৰা নাই কোন হ'ব মুখ্যমন্ত্ৰী তেওঁ ৰাইভেলজনে তেওঁ বিভাগৰ মন্ত্ৰীজনে তেওঁক অভাৰটেক কৰিব নেকি সেই ভয়তে আজি চাৰিওফালে দুজন আমাৰ বিজেপি চৰকাৰৰ মন্ত্ৰীসকল আৰু মুখ্যমন্ত্ৰী ঘূৰি ফুৰিছে কিন্তু কামৰ ক্ষেত্ৰত আমি তাৰ একো লাভ দেখা পোৱা নাই এই সময়ত আমাৰ সকলৰ প্ৰয়োজন কি অসমৰ ৰাইজৰ অভিযোগ আৰু অসমৰ ৰাইজৰ অভাৱখিনি আমি ৰাইজৰ আগত চৰকাৰৰ আগত আমি দাঙি দিওঁ
হল আমাৰ বিৰোধী দলৰ হিচাপে ৰাজু বৰা ধন্যবাদ জনাইছো আপোনালৈ আৰু এনেদৰে তিনিগৰাকী কংগ্ৰেছৰ সাংসদ তাত গৈ উপস্থিত হৈছে গৈ প্ৰতিবাদ কৰিছে আৰু তেওঁলোকে অতি শীঘ্ৰে কৃষকৰ মুক্তিৰ দাবী জনাইছে লগতে তেওঁলোকে যি ৰাজনীতিৰ অভিযোগ আনিছে যে কৰোণাক লৈ যি ৰাজনীতি খেলিছে বিজেপি সেয়া যেন পৰিত্যাগ কৰক তাৰ আহ্বান জনাইছে লগতে দেৱব্ৰত শইকীয়া নেতৃত্বৰ এই পৰিৱেশী কাৰ্যসূচী ৰূপায়ণ কৰা হৈছে বিধানসভাৰ সন্মুখত আৰু ইতিমধ্যে আমি জনাইছোঁ যে বহুকেইটা তেওঁলোকে দাবী উত্থাপন কৰিছে লগতে অখিল গগৈৰ মুক্তিৰ দাবী জনাইছে আৰু বান সাহায্য বিচাৰিছে যিহেতু অসমৰ বিভিন্ন প্ৰান্তত বৰ্তমান আৰ্থিক দুৰৱস্থা দেখা দিছে বান সাহায্য পোৱা নাই বহু লোকে দুবেলা দুমুঠি অনাহাৰে অনিদ্ৰাই থাকিবলগীয়া হৈছে বহুকেইটা পৰিয়াল তাৰ বাবে তেওঁলোকে বান সাহায্য বিচাৰিছে কেন্দ্ৰৰ পৰা লগতে অতি শীঘ্ৰেই কৰোণাক লৈ ৰাজনীতি বন্ধ কৰাৰ আহ্বান জনাইছে সাংসদ আব্দুল খালেক অজিত কুমাৰ ভূঞা অংশগ্ৰহণ কৰিছে আৰু ইতিমধ্যে আমি জনাইছোঁ যে সাংসদগৰাকীৰ উপৰিও বৰ্তমান পৰৱৰ্তী খবৰলৈ আগবাঢ়িছোঁ এই মুহূৰ্তত মাজুলীৰ জেংৰাইমুখ ক্ষুদ্ৰ প্ৰাথমিক স্বাস্থ্য কেন্দ্ৰৰ চৰম অৰাজকতাই বিৰাজ কৰিছে পৰিত্যক্ত কোঠাত উদ্ধাৰ কৰা হৈছে কোটি কোটি টকাৰ ঔষধ ম্যাদ উকলা ঔষধৰ মাজতে উদ্ধাৰ কৰা হৈছে ম্যাদ থকা বহু ঔষধ নিউজ 18ৰ কেমেৰাত বন্দী হৈছে দৃশ্য দুটাকৈ পৰিত্যক্ত কোঠাত পেলাই থোৱা হৈছিল ঔষধখিনি যি সময়ত ৰোগীয়ে পৰ্যাপ্ত ঔষধ নেপায় চিকিৎসালয়খনৰ পৰা ঘূৰি যাবলগীয়া হৈছে তেনে সময়তে সংঘটিত এই ঘটনাই তীব্ৰ প্ৰতিক্ৰিয়াৰ সৃষ্টি কৰিছে জিলাখনত মাজুলীৰ জেংৰাইমুখ ক্ষুদ্ৰ প্ৰাথমিক স্বাস্থ্য কেন্দ্ৰত এই অৰাজকতা পৰিত্যক্ত কোঠাত উদ্ধাৰ কৰা হৈছে কোটি কোটি টকাৰ ঔষধ ম্যাদ উকলা ঔষধৰ মাজত উদ্ধাৰ কৰা হৈছে ম্যাদ থকা বহু ঔষধো নিউজ 18ৰ কেমেৰাত বন্দী হৈছে এই পৰিত্যক্ত ঔষধসমূহ দুটাকৈ কোঠাত পেলাই থোৱা আছিল এই ঔষধখিনি যি সময়ত ৰোগীয়ে পৰ্যাপ্ত ঔষধ নাপায় চিকিৎসালয়ৰ পৰা ঘূৰি যাবলগীয়া হৈছে তেনে সময়তেই এনেধৰণৰ ঘটনা সংঘটিত হোৱা তীব্ৰ প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে জিলাখনত আৰু এইখন পথ সঞ্জিত অসমৰ এক প্ৰতিবেদন আগবঢ়াই সময় হৈছে দুপৰ শিৰনামৰ পৰা বিদায় লোৱাৰ যি সময়ত চৰকাৰী চিকিৎসালয়ৰ ৰোগীয়ে চৰকাৰী ঔষধৰ বাবে হাহাকাৰ কৰিবলগীয়া হৈছে আৰু যি সময়ত পৰ্যাপ্ত ঔষধৰ যোগান ধৰিছে বুলি আচলতে স্বাস্থ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই কৈছে তেনে সময়ত এক আজব ঘটনা সংঘটিত হৈছে মাজুলীত এক এক্সক্লুচিভ দৃশ্য আমি দেখুৱাম নিউজ 18ৰ দৰ্শকসকলক ৰোগীয়ে হাহাকাৰ কৰিছে চৰকাৰী ঔষধৰ বাবে তেনে সময়তে কিন্তু চৰকাৰী ঔষধ যি দমে দমে চৰকাৰী ঔষধ নষ্ট হোৱা পোহৰ লৈ আহিছে নিউজ 18ৰ হাতত আৰু যি ঘটনা সংঘটিত হৈছে মাজুলীৰ জেংৰাইমুখৰ চিকিৎসালয়ত আৰু চিকিৎসাকৰ্মী সম্পূৰ্ণ গাফিলতিৰ বাবে বিভাগীয় কৰ্তৃপক্ষ গাফিলতিৰ বাবে এতিয়া দমে দমে চৰকাৰী ঔষধ এতিয়া যিসমূহ চৰকাৰী ঔষধ নষ্ট হৈছে আৰু যিসমূহ এতিয়া দমে দমে পৰিত্যক্ত স্থানত পেলাই যোৱা দেখিবলৈ পোৱা গৈছে আৰু কোনো স্থানত এতিয়া পুৰি পেলোৱা দেখিবলৈ পোৱা গৈছে একাংশই মই দেখুৱাইছোঁ এই গুদামটো ঘৰ এটা পৰিত্যক্ত গৃহ দেখুৱাইছোঁ আৰু গৃহটোৰ ভিতৰৰ মই দৃশ্য দেখুৱাম এতিয়া কেৱল চাৰিওফালে কেৱল চৰকাৰী যি ঔষধ ৰোগীৰ বাবে যোগান কৰা এই চৰকাৰী ঔষধৰ এতিয়া পাহাৰ সদৃশ দেখিবলৈ পোৱা গৈছে দৃশ্য এয়া এক ঘটনা মাজুলীৰ জেংৰাইমুখ চিকিৎসালয় যি আচলতে স্বাস্থ্য বিভাগৰ এক এটা চৰম দায়িত্বহীনতা বুলি ক'ব লাগিব ৰোগীৰ জীৱনক লৈ হেতালি খেলা বুলি ক'ব লাগিব কাৰণ ৰোগীয়ে এতিয়া হাহাকাৰ চৰকাৰী চিকিৎসালয়ত ঔষধ বিচাৰি তেনে সময়তে আচলতে এইসমূহ আচলতে ঔষধ যিসমূহ ঔষধ কিন্তু এতিয়া কিছুমান প্ৰায় বহুসংখ্যক ঔষধৰ পেকিং নোখোলাকৈ এই ঔষধসমূহ এতিয়া এনেধৰণে নষ্ট হোৱা দেখিবলৈ পোৱা গৈছে এয়া দেখুৱাইছোঁ চৰকাৰী ঔষধ কেনেধৰণে নষ্ট হৈ গৈছে চৰম দায়িত্বহীনতা বুলি ক'ব লাগিব চিকিৎসাকৰ্মীৰ ইয়াৰ চৰম দায়িত্বহীনতা বুলি ক'ব লাগিব যাৰ বাবে এতিয়া এনেধৰণে পৰি নষ্ট হোৱা দেখিবলৈ পোৱা গৈছে চৰকাৰী ঔষধ আৰু এয়া মনে মনে আচলতে গোপনভাৱে এই চৰকাৰী ঔষধসমূহ জেংৰাইমুখ চিকিৎসালয়ৰ কৰ্তৃপক্ষই পৰিত্যক্ত স্থানত এই গৃহটোত আৰু কেইবাটাও স্থানত এনেধৰণে ৰাখি থোৱা দেখিবলৈ পোৱা গৈছে এয়া হৈছে জেংৰাইমুখ আদৰ্শ চিকিৎসালয়ৰ এয়া চিকিৎসাকৰ্মী কাণ্ড জ্ঞানহীনতাৰ দায়িত্ব জ্ঞানহীনতা বুলি ক'ব লাগিব দমে দমে চৰকাৰী ঔষধ নষ্ট হৈছে চিকিৎসালয়ত দাদা যি সময় ৰোগীয়ে এতিয়া হাহাকাৰ কৰিছে আৰু বহুসংখ্যক দুখীয়া ৰোগী আহে চিকিৎসালয়খন লৈ তেনে সময়ত এতিয়া এই ঘটনা সংঘটিত হৈছে আৰু আজি আমাৰ পোহৰলৈ আহিছে ঘটনাটো আপুনি এজন সংবাদকৰ্মী হিচাপে দেখিছে কি ক'ব আচলতে যিখিনি ইয়াত আমি দেখা পাইছোঁ সেইটো অতি মৰ্মান্তিক আৰু অতি ইয়াৰ তদন্ত হোৱাৰ প্ৰয়োজন আছে এই বিষয়টো আচলতে এনেধৰণৰ ঘটনা ইয়াত সংঘটিত হৈ আছে বুলি আমি কোনোদিন ভবা নাছিলোঁ বা ভাবিব পৰা ৰাস্তাও নাছিলে যিহেতুকে চিকিৎসকসকলৰ ওপৰত আমাৰ এটা ভগৱান তুল্য এটা মনোভাৱ আছে আৰু এনে পৰিপ্ৰেক্ষিতত নিশ্চয় এজন চিকিৎসক বা চিকিৎসক কৰ্মীৰ পৰা আমি কেনেধৰণৰ
কর্ম কারখানা কেতিয়াও আমি আহা নকৰো কিন্তু আজি যিখিনি আমি দৃশ্য দেখিছোঁ বা যিখিনি ঘটনা ইয়াত পরিলক্ষিত হৈছে সঁচাকৈ এইটো ইয়াৰ কাৰণে অত্যন্ত গুৰুত্বপূৰ্ণ বিষয় হিচাপে বিবেচিত হৈছে। এনেধৰণে দমে দমে চৰকাৰী ঔষধ নষ্ট কৰি দিয়াটো কি কাৰণে নষ্ট কৰি দিয়া হৈছে, কি কাৰণে ইমানখিনি ঔষধ পেলাই দিবলগা হয়, কিয় ৰাজকোষৰ ধন এনেধৰণে অপব্যয় কৰা হ'ল, সেই কথাখিনি সমগ্ৰ বিষয় সম্পৰ্কত